আৰু আজি আমাৰ এই অনুষ্ঠানটিৰ বিষয়বস্তু হৈছে অসমত ৰেশম শিল্পৰ উন্নয়নৰ বাবে ল'ব লগা পদক্ষেপসমূহ। আৰু এই বিষয়ৰ ওপৰত আলোচনা কৰিবলৈ আমাৰ মাজত আমাৰ সৈতে জড়িত হৈছে বিশিষ্ট কবি, সমাজ সেৱিকা আৰু সৃষ্টি হেণ্ডলুমছৰ প্ৰতিষ্ঠাতা তথা পৰিচালিকা কাবেৰী কছাৰী ৰাজকুমাৰ বাইদেউ। বাইদেউ, আপোনাক আমি এই অনুষ্ঠানটিৰ মাজলৈ আন্তৰিক স্বাগতম জনাইছোঁ। হয়, নমস্কাৰ। আপোনালোকে জানে যে ৰেচম শিল্প বুলি ক'লে আমি কি বুজো, বা ছেৰিকালচাৰ বুলি ক'লে আমি কি বুজো, যে মাটিত গছপুলি ৰোৱাৰ পৰা ৰেচমৰ খোলা অৰ্থাৎ কোকন উৎপাদন মানে লেটা উৎপাদন হোৱালৈকে এইটো এটা কৃষিভিত্তিক উদ্যোগ হয়, আৰু এই গোটেই প্ৰক্ৰিয়াটোৱে ৰেচম উদ্যোগৰ লগত জড়িত। আনহাতে খোলাৰ পৰা একেবাৰে সূতা কাটি কাপোৰ বৈ উৎপাদন কৰালৈকে যিখিনি প্ৰক্ৰিয়া জড়িত, যিখিনি উদ্যোগ ল'ব লগা হয়, সেইখিনি হ'ল হেণ্ডলুম এণ্ড টেক্সটাইল লগত বিষয়ৰ লগত জড়িত, মানে হস্ততাঁত শিল্পৰ লগত জড়িত। গতিকে ৰেচম শিল্প হ'ল পৃথিৱীৰ আটাইতকৈ প্ৰাচীন শিল্প, অতি প্ৰাচীন বাণিজ্য। পৃথিৱীজুৰি ৰেচম বাণিজ্য সম্ভৱতঃ বহু পুৰণি বাণিজ্য হয়। আৰু এই ৰেচম শিল্পক দুটা ভাগত সাধাৰণতে ভগোৱা হৈছে, এটা হ'ল পাট ৰেচম আৰু এটা হ'ল বন্য ৰেচম। পাট ৰেচমটো হ'ল মালবেৰী চিল্ক, যিটো আমি পাট বুলি কওঁ, আৰু বন্য ৰেচমৰ তালিকাত ভৰ্তি কৰা হৈছে মুগা, এৰী আৰু টছৰ। আমাৰ অসমত টছৰৰ ইমান পালন নহয়, আমাৰ অসমত বিশেষকৈ এৰী, মুগা আৰু পাটৰ ব্যৱহাৰ প্ৰচুৰ পৰিমাণে হয়। ভাৰতবৰ্ষত পাট সূতা 2000 বছৰ আগৰ পৰাই প্ৰচলিত আছিল বুলি ইতিহাসবিদসকলে কৈ গৈছে, মানে ই এটা অতি প্ৰাচীন বাণিজ্য। আৰু পাটপুলু সাধাৰণতে ঘৰৰ ভিতৰত পালন কৰে, মানে মালবেৰী চিল্ক সেইটো ঘৰৰ ভিতৰত পালন কৰা হয়, আৰু পাটপুলুৱে মালবেৰী গছৰ পাত খায় অৰ্থাৎ নুনি গছৰ পাত খায়, আৰু সেই অনুযায়ীয়ে ইয়াৰ নামটো হৈ গ'ল মালবেৰী চিল্ক, বা আমাৰ অসমত জনপ্ৰিয় পাটপুলু। পাটপুলু কেৱল দুবাৰহে পালন কৰা হয়, সেয়া মাৰ্চ এপ্ৰিল আৰু অক্টোবৰ ছেপ্টেম্বৰ, এইকেইটা মাহতহে মানে পাটপুলু পালন কৰা হয়। যদি সেইকাৰণে তাৰমানে পাটপুলু পালন কৰিবৰ কাৰণে নুনি গছৰ বাগিচা লাগিব, আৰু নুনি গছৰ বাগিচাৰ ওচৰতে যাতে এটা ৰেয়াৰিং হাউচ থাকে য'ত পলু পালকসকলে ভালকৈ ধুনীয়াকৈ তাত সূতা উৎপাদনৰ কাৰণে কাম কৰিব পাৰে, ঘৰটো উন্নত মানৰ হ'ব লাগে, তাত কিয়নো তাত কণী উৎপাদন কৰিব লাগিব, সংৰক্ষণ কৰিব লাগিব, পৰিষ্কাৰ পৰিচ্ছন্নতা অতি জৰুৰী, আৰু লগতে আৱহাৱাটো গৰম ঠাণ্ডা সেইটো হেৰি কৰাটোও জৰুৰী। গতিকে এটা অত্যাধুনিক গৃহ হ'লে পালকসকল বেছি লাভান্বিত। এৰী পলু বহুভক্ষী পলু, এৰী পলুৱে মানে এতিয়া নুনিয়ে যেনেকৈ অকল পাত পাত কি কয় নুনি গছৰ পাতেই খায়, কিন্তু এৰীয়ে এৰাগছ, কেচেলু, শুৱালু, কেচেলু বা শুৱালু, বৰপাত, শিমলু আলুৰ পাত ইত্যাদি এনেকুৱা ধৰণৰ পাতবোৰ এৰী পলুৱে খায়। আৰু এৰী চিল্কক অহিংসা চিল্ক বা পিচ চিল্ক বুলি কোৱা হয়। এইটো কাৰণেই কোৱা হয় যে এৰী পলু যেতিয়া সূতা আমি আহৰণ কৰোঁ বা এৰী পলুৰ পৰা যেতিয়া সূতা আহৰণ কৰিব লগা হয়, তেতিয়া ভিতৰত থকা যিটো পলু তাক মাৰিব নালাগে, মাৰিব লগা নহয়। সেইটো কাৰণেই অহিংসা চিল্ক বা পিচ চিল্ক হিচাপে এৰী সমগ্ৰ বিশ্বজুৰি আজি অসমাদৃত। গতিকে আমি এৰীৰ পৰা কি কি বনাব নোৱাৰোঁ, এৰীৰ পৰা হোম ফাৰ্নিচিঙৰ সকলোবোৰ বস্তু বনাব পৰা যায়। আৰু এতিয়া আমি এইবাৰ দেখিছোঁ যে এৰীৰ মাস্ক ব্যৱহাৰ কৰিছে, মাস্ক বনোৱা হৈছে, এৰীৰ মাস্ক বহুতখিনি মানে ভাল, মই নিজেও এৰী মাস্ক ব্যৱহাৰ কৰিছোঁ, আৰু লগতে PPE কিটছ পৰ্যন্ত মানে কভিডৰ টাইমত এইবোৰ পৰ্যন্ত বনোৱা হৈ গৈছে। এৰী এতিয়া বহুত পৰিমাণে পৰিৱৰ্তন হৈছে। পুৰাটো দিলীপ বৰা ফেব্ৰিক প্লাছ, দিলীপ বৰাই যি আমাৰ অসমত এৰীৰ ক্ষেত্ৰত যিটো অভূতপূৰ্ব মানে উত্থান আনিলে বা পৰিৱৰ্তন আনিলে, সেইটো সঁচাকৈয়ে প্ৰশংসনীয়। আজি এৰীও আজি আমি তেনেকৈ নম্বৰ পাবলৈ সক্ষম হৈছোঁ, যে আমি কিমান মিহি সূতা আপোনাক লাগে বা কিমান মুখ সূতা আপোনাক লাগে, আপুনি কি বনাব বিচাৰে, কি ফেব্ৰিক, কিহৰ কাৰণে ফেব্ৰিক বনাব বিচাৰে, কেনেকুৱা ধৰণৰ মানে মিহিয়ে বিচাৰেনে মোটাই বিচাৰে, এনেকুৱা ধৰণৰ আমি সূতাবোৰো এতিয়া নম্বৰ অনুযায়ী
পাবলে সক্ষম হয়েছো, লগতে ডাইং ডাইংৰ ব্যৱস্থাটো বহুত উন্নত হৈছে। তাৰ পৰা আমাৰ মহিলাসকলে এৰিত ৰংকৰণ কৰিছিলে, ৰং কৰিছিলে, ডাইং কৰিছিলে, সেই পৰম্পৰা এতিয়া আমাৰ মাজত আমাৰ কিছু কিছু বিশেষ জনগোষ্ঠীৰ মাজত আছে, কিন্তু প্ৰায় হেৰাই যাবলৈ উপক্ৰম হৈছে। এই ক্ষেত্ৰসমূহতো এতিয়া তেনেকুৱা ধৰণৰ সৰু সুৰাকে উদ্যোগ লৈছে বহুতেই। এৰি এতিয়া মানে এটা ৰঙে হৈ থকা নাই, এৰি এতিয়া ৰং বিৰঙৰ হৈ পৰিছে আৰু এইটো সকলোৱে আদৰিও লৈছে। আৰু অন্তৰ্বাহ পৰ্যন্ত মানে এৰিৰ পৰা তৈয়াৰ হৈছে স্কাৰ্ট, টপ, বিভিন্ন ধৰণৰ মানে পশ্চিমা পোচাকো মানে এৰিৰ পৰা তৈয়াৰ কৰিছে। অকল এৰি বুলিয়েই নহয়, এৰিৰ লগত আমি ব্লেণ্ড কৰিব পাৰোঁ বহুত সূতা। যেনেকে মই মোৰ অভিজ্ঞতাৰ পৰা কৈছোঁ, আমি খাদী কটনৰ লগত এৰি ব্লেণ্ড কৰি পেলাই আমাৰ লগত কোভিড পৰিস্থিতিৰ আগৰ পৰা প্ৰায় 3 বছৰ কাল এটা বাহিৰৰ প্ৰতিষ্ঠান আমাৰ লগত কাম কৰিছে সেই ব্লেণ্ড এৰিটোৰ ওপৰত, মানে এই কটন আৰু এৰি ব্লেণ্ড কৰি তেওঁলোকে তেওঁলোকৰ মানে পশ্চিমা পোচাকবোৰ বনাইছে, বনাইছে, বনাই পেলাই তেওঁলোকে বিক্ৰীও কৰিছে। এতিয়া ক্ৰমাগতভাৱে আমাৰ এৰি উৎপাদনৰ বৃদ্ধি পাইছে। যেনেকে 2020 চনৰ চৰকাৰী পৰিসংখ্যান অনুযায়ী 2008 বিত্তীয় বৰ্ষত 1000 মেট্ৰিক টন হিচাপত 1.53 মেট্ৰিক টনৰ পৰা 2020 চনত অভূতপূৰ্বভাৱে 7.2 মেট্ৰিক টনলৈ এৰি সূতাৰ উৎপাদন বৃদ্ধি পাইছে। আৰু এতিয়া আহিলে মুগা, দ্য গোল্ডেন চিল্ক অফ আসাম, এন্থেৰিয়া আসামিনিছ যাৰ বৈজ্ঞানিক নাম। মুগা কেৱল অসমতেই পোৱা যায় আৰু বুৰঞ্জীত পোৱা যায়। 1703 চনত গৌৰীনাথ সিংহই কেপ্টেইন ৱেলছৰ লগত এখন চুক্তি স্বাক্ষৰিত কৰিছিল আৰু সেই চুক্তি অনুসৰি সেই 1703 চনতেই 224 মোন মুগা বিদেশলৈ ৰপ্তানি কৰিছিল আৰু সেই কোম্পানীয়ে সেই 224 মোন সূতাৰ বিনিময়ত অৰ্থ দিছিল 53,889 টকা। আমাৰ কি কি খাদ্যগজ আছে বুলি ক'বলৈ হ'লে চোম, পোৱালু, মেজাংকৰি, দীঘলতি, পাতিহুণ্ডা, চম্পা, ভোমলতা, পাণচপা, সেই তাৰ পৰা আমি মুগাৰ ছাতি বা মুগাৰ পৰাও আমি হোম ফাৰ্নিচিঙৰ যথেষ্টখিনি বস্তু মানে বনাব পাৰোঁ। যি সূতা মুগাৰ সূতাৰে পেৰাচুটৰ নিৰ্মিত জৰিও বা পৰ্বতাৰোহী সেইবিলাকৰ যি ইকুইপমেণ্ট, তাতো মুগাৰ সূতা জুঁথুৰিবিলাক ব্যৱহাৰ কৰিব পাৰে বুলি পেলাই ইতিমধ্যে বিজ্ঞানীসকলে কৈছে। আয়ুৰ্বেদিকত দাঁত ঠিক কৰাৰ ক্ষেত্ৰতো মুগাৰ সূতা ব্যৱহাৰ কৰিব পাৰে বুলি কৈছে। আনকি কিয়নো মুগাত কোনো ধৰণৰ ৰাসায়নিক দ্ৰব্য মিহলোৱা নহয়। আৰু মুগা যেতিয়া আমি পাওঁ বা মুগা সূতাৰ পৰা যেতিয়া আমি মানে কাটোঁ, তেতিয়া মুগাক কোনো ধৰণৰ প্ৰাকৃতিক ৰং ব্যৱহাৰ কৰা নহয় আৰু ইয়াৰ যি সোণালী উজ্জ্বলতা সেয়া প্ৰকৃতিগতভাৱে অহা। এতিয়া মুগা সদায় ঘৰৰ বাহিৰত পালন কৰিব লগা হয়, গতিকে তাত উপযুক্ত একোখন আমাক চুমনি লাগে আৰু সেই চুমনিবিলাকত পোহৰৰ ব্যৱস্থা লাগে, পানীৰ ব্যৱস্থা লাগে, ফেঞ্চিং লাগে, সদৃশ কিছুমান সূতাক আমি মুগা বুলি চলাই আছোঁ। কিন্তু আজি চিল্ক মাৰ্কেই হওক বা বিভিন্ন ধৰণৰ চিল্ক মাৰ্কৰ যোগেদি হওক, আমি চিল্ক মাৰ্কক এৱাৰনেছ কৰা দেখিছোঁ যে বিশুদ্ধ ৰেচম চিনি পোৱাৰ কিছুমান তেওঁলোকে পৰীক্ষামূলক ব্যৱস্থা লৈছে যিবোৰৰ পৰা আমি বিশুদ্ধতা, ৰেচমৰ বিশুদ্ধতা আমি চাব পাৰোঁ। তেনেকুৱা ধৰণৰ সেই সচেতনতাখিনি আমাৰ জনগণৰ মাজত আহিব লাগিব যে কোনখিনি বস্তু মানে প্ৰকৃত বস্তু, প্ৰকৃত ৰেচম আৰু কোনখিনি প্ৰকৃত ৰেচম নহয়। আজিকালি উজনি অসমত বিশেষকে আৰু এটা বহুত ডাঙৰ সমস্যা হৈছে মুগা পালনৰ কাৰণে। ওচৰত চাহ বাগানবিলাক থাকে বা বৃহৎ বৃহৎ তেলখাদসমূহ থাকে, এনেই আমাৰ গোটেই পৃথিৱীতে গোলকীয় উষ্ণতাৰ প্ৰভাৱত বহুখিনি বস্তুৱে হেৰি হৈ গৈছে, পৰিৱৰ্তন হৈ গৈছে। কিন্তু এতিয়া আমাৰ যিবোৰ মানে গোলকীয় উষ্ণতাই হওক বা চাহ বাগানৰ একেবাৰে ওচৰা ওচৰিকৈ চাহ বাগান হোৱাৰ ফলত বা আমাৰ বহুতেই চুম গছ উভালি ক্ষুদ্ৰ ক্ষুদ্ৰ চাহ বাগান তৈয়াৰ কৰাৰ ফলত আমাৰ চুমনিসমূহ ধ্বংস হৈছে আৰু চুমনিৰ ওচৰত যদি
চা বাগান থাকে, তাত যেতিয়া পেস্টিসাইড ইউজ করে মানে তেতিয়া হলে মুগা যদি পালন করে থাকা হয় তাহলে সেই ক্ষেত্রে মুগার বহুত ক্ষতি হয়, অপকার হয় উৎপাদনত। বা মুগা সূতা আজি আমি বজারত যদি আমি বিচারি যাও তেনেহলে 1 কেজি মুগা সূতার দাম 20,000-ৰ পৰা 22,000-লৈ উঠানামা হৈ আছে। পরিস্থিতিগত কারণত মই বহুদিন অসমত থকা নাছিলোঁ। মই যেতিয়া অসমলৈ উভতি আহোঁ, উভতি আহি মই যেতিয়া লাকুয়ার মোৰ বাকৃকত থাকিবলৈ লওঁ তেতিয়া আমাৰ ইয়াত মোৰ বৰজনাৰ পৰা তো অজয় ৰাজকৰদেৱে সৃষ্টি হেণ্ডলুমছ প্ৰতিষ্ঠা কৰিছিলে। আৰু তেওঁ তেতিয়া তেওঁৰ সপোন বহুত ডাঙৰ আছিলে। তেওঁ তেখেতে গোটেই চুমনিবিলাক শিৱসাগৰ জিলাত যিমানখিনি চুমনি আছে বা যিমানখিনি মুগা চুমনি আছে তেওঁলোকক একত্ৰিত কৰাৰ যত্ন কৰি আছিলে। তাৰপিছতে মই যেতিয়া প্ৰত্যাৱৰ্তন কৰিলোঁ, কিন্তু জীৱন আৰু জীৱিকাৰ বাবে নিশ্চয় কিবা এটা কৰিবই লাগিব, তেতিয়াই মই তেখেতৰ সহযোগত সৃষ্টি হেণ্ডলুমছত মানে যোগদান দিওঁ। আৰু তেতিয়া দেখিছিলোঁ যে তাত প্ৰায় 300 মহিলাই মানে কাম কৰি আছিল। আৰু এই কাম কৰা দেখি মোৰ ইমানেই ভাল লাগিছিলে যে ময়ো দেখোন এওঁলোকৰ লগতে কিবা এটা কৰিব পাৰোঁ। তেনেদৰে ময়ো তেওঁলোকৰ লগত জড়িত হৈ পৰিলোঁ। মই তেতিয়া প্ৰডাকশ্যন আৰু মানে আমাৰ যিবোৰ সামগ্ৰী মানে মাৰ্কেটিঙৰ দিশটো চোৱা চিতা কৰিলোঁ। প্ৰথম কাম আছিলে কি, আমাৰ সাধাৰণতে গাঁৱৰ মহিলাবিলাক মাটিশাল বুলি কয়, যিখন মানে এনেকৈ হাতশাল বুলি কয়, এইফালে মাটিশাল বুলি কয়। এতিয়া মই ছবি দেখুৱাব পৰা হ'লে মই দেখুৱালোহেঁতেন, সেইটো মানে হাতেৰে বয়। আমাৰ সৃষ্টি হেণ্ডলুমছৰ তৰফৰ পৰা সেই যে হাতশালত বোৱা মহিলাখিনিক মানে উৰণীয়া মাকুশাল, যিটো তাৰমানে টানি বয় আৰু উৰণীয়া মাকুশাললৈ তাৰমানে আনিব লগা হৈছে। যে সেই যে এটা পৰিৱৰ্তন, যে আমি মাটিশালৰ পৰা হাতশালৰ পৰা আমাৰ মানুহখিনিক উৰণীয়া মাকুশাললৈ আনিলোঁ। উৰণীয়া মাকুশালৰ পৰা আমাৰ আগতে হাতেৰে ফুল বাচিছিলে, এতিয়া হাতেৰে ফুল বচাৰ সলনি আমি জেকাৰ্ড মেচিন ব্যৱহাৰ কৰিলোঁ। যে মেচিনত মানে ফুল বচাব পৰা অৱস্থালৈ কিছু কিছু মানে লিখা পঢ়া কৰিব নোৱাৰিলেও সামান্য মানে তাঁতৰ জ্ঞান থাকিলেও তেওঁলোকে মানে মেচিন ব্যৱহাৰ কৰিবলৈ শিকিলে। এতিয়া যদি আমি তেনেকে যদি আমি ধাপে ধাপে যদি আমি এটা এটা বস্তু সংযোগ কৰি যাব পাৰোঁ তেতিয়া নৱপ্ৰজন্ম আকৰ্ষিত হ'ব। যেতিয়া প্ৰথম আমি মই যেতিয়া সেই বাহিৰৰ যিটো এটা ফেব্ৰিক ছ'চিয়েল আছিলে, আমাৰ লগত যিটো এথিকেল ফেশ্বন গ্ৰুপে কাম কৰিছিলে, মই তেওঁলোকৰ কথাকে ক'ব বিচাৰিছিলোঁ তেওঁলোকে আমাক যেতিয়া মাহত 100 মিটাৰ কাপোৰ বিচাৰিলে, মানে মাহত যেতিয়া আমাক 100 মিটাৰ কাপোৰ বিচাৰিলে তেতিয়া আমি মানে অলপ মানে খৰচকিত হৈ গলো যে আমি 100 মিটাৰ কাপোৰ আমি কেনেকে দিম। বৈ পেলাই দিব পাৰি, কিন্তু কাপোৰখনটো শালত উঠালৈকে তাৰ আগৰ সময়ছোৱা বহুত কাম থাকে, তেনেকে ববিন কৰিব লাগিব। এতিয়া তাৰপিছত আমি চালো যে আমাৰ এগৰাকী মহিলাই গোটেই দিনটো 9টাৰ পৰা 4টালৈকে যদি ববিন কৰে তেনেহ'লে খুব বেছি 6টা বা 7টা ববিন কৰিব পাৰে। গতিকে আমাক 100 মিটাৰৰ কাৰণে আমাক লাগিব মানে 60 বা 57টা মানে ববিন যিটো মানে সূতা মানে মেৰাই আৰু। তাৰপিছতে আমি ভাবিলোঁ এইটো কি কৰা যায়। তেতিয়া আমাৰ উপদেষ্টাসকলে বহুত ভাবিচিন্তি ববিন বাইণ্ডিং মেচিন এটা আনিলে। তাৰপিছতে আমি দেখিলোঁ যে আমি ববিন বাইণ্ডিং মেচিনটোত আমি যিটো 3গৰাকী মহিলাই 1 সপ্তাহত কৰিব পৰা যিটো কাম, সেই কামটো আমি এদিনত মানে 4 ঘণ্টাৰ ভিতৰত আমি কৰিব পৰা হ'লো। হেণ্ডলুম হেণ্ডলুমৰ গুৱাহাটীত আছে, গুৱাহাটীতো আছে, শুৱালকুছিতো আছে, বিভিন্ন অঞ্চলত আছে। আমাৰ ইয়াত জনাত শুৱালকুছিত আৱাসিক ছাত্ৰী নিবাস আছে, গুৱাহাটীতো আছে। এনেকুৱা ধৰণৰ কিছুমান গুহাৰি জনাই এডভাৰ্টাইজমেণ্ট দিয়ে, এডভাৰ্টাইজমেণ্টত তেওঁলোকক যিবিলাকে শিকিব তেওঁলোকক মানে মাহেকীয়া ভাত্তা দিয়াৰো ব্যৱস্থা। আমি এতিয়া ইমান আমাৰ স্কুলবিলাকত ভকেচনেল ট্ৰেইনিং আছে, সেই ভকেচনেল ট্ৰেইনিঙতো আমি হেণ্ডলুমক আমি ভৰাব পাৰোঁ, হেণ্ডলুমছক ভৰাব পাৰোঁ। এইকাৰণে যে হেণ্ডলুমছত বহুত মানে সঁজুলি থাকে, আজি সেই সঁজুলিবোৰ যদি আমাৰ বেয়া হয়, বা মুগাৰ ক্ষেত্ৰতে মই এটা সৰু উদাহৰণ দিওঁ, এই কথাটো মই সকলো ঠাইতে কওঁ, মুগাৰ আমাৰ যিটো মুগা ৰিলিং মেচিন, এতিয়া আমি আমাৰ ইয়াত শিৱসাগৰ জিলাত বিশেষকে বা উজনি অসমত বিশেষকে এতিয়াও মানুহে কিয় ভাঙৰিতে মানে হাতেৰে মানে সূতা মানে ঘূৰাই ঘূৰাই মানে সূতা কাটে, মেচিন ব্যৱহাৰ কৰিবলৈ ইচ্ছুক নহয়। কিয় নহয় এইটো আমাৰো বহুত মেচিন মানে আছে এতিয়াও মুগা কটা মেচিন। এতিয়া মই দেখিলোঁ যে যেতিয়া মই প্ৰেক্টিকেলি ফিল্ডত নামি দেখিলোঁ মুগাৰ সূতা কাটোতে মুগাৰ যিবোৰ মানে মেচিনত কিছুমান সৰু সৰু একেবাৰে মানে
সি বুলি পেলাই এটা মানে এনেকুৱা সি বুলি পেলাই এটা মানে হেৰি আছে, গুণাৰ এটা সৰু বস্তু আছে, সেইটো যদি মানে কিবা কাৰণত ওলাই যায় সেইখিনি ঠিক কৰিবলৈকো আমাৰ ইয়াত সেইটো ফালৰ মানে মানুহ নাপাওঁ। মানুহখিনিক একত্ৰিত কৰাৰ ক্ষেত্ৰত বা কোনে কি ক'ত কি কৰি আছে, কি কৰিলে আমাৰ এই শিল্পটোৰ কাৰণে মানে ভাল হ'ব, সেই বিষয়খিনি মানে একত্ৰিত কৰি পেলাই যদি আমি আগবাঢ়ি যাব পাৰোঁ তেনেহ'লে নিশ্চয় আমি এই অৱস্থাক আমি মানে এই অৱস্থাটো আমি পাৰ হৈ যাব পাৰিম। এতিয়া আমাৰ ওচৰলৈ যেতিয়া বিদেশী অতিথিসকল আহে, আমাৰ ইয়াত কোনো ধৰণৰ টুৰিষ্ট লোক, তেওঁলোকে আমাক কয় যে আমাক মানে উইভাৰ্ছৰ লগত থাকিবলৈ দিয়ে। এতিয়া আমাৰ উইভাৰ্ছৰ লগত আমি তেওঁলোকক থাকিবলৈ দিবলৈ আমি আমাৰতো ইমান সাহস নাই। আমাৰ উইভাৰ্ছ সেইখিনিয়ে যিখিনি উপাৰ্জন বা মানে নিতান্তই কম, যিখিনি মানে দৰিদ্ৰ সীমাৰেখাৰ তলত থকা মহিলাখিনিহে আমাৰ মানে কৰ্মচাৰী হয় বা শিপিনী হয় বোৱনী হয়, তেওঁলোকক ৰাখিবলৈ যিবোৰ মানে অৱকাঠামো ইনফ্ৰাষ্ট্ৰাকচাৰ, পানীৰ ব্যৱস্থা, লাইটৰ ব্যৱস্থা, এটা ৰুম ভালকৈ মানে ৰাখিবলৈ তেনেকুৱা ধৰণৰ ব্যৱস্থাটো আপোনাৰ আমাৰ শিপিনীৰ ঘৰত নাই। গতিকে আমি খুব অসহায় অনুভৱ মানে কৰিছিলোঁ যেতিয়া তেওঁলোকে মানে শিপিনীসকলৰ ঘৰত থকাৰ কথা কৈছিলে। তাৰপিছত সেইকাৰণে মই ভাবোঁ যে আমি এখন আদৰ্শ বা অকল মোৰ ঘৰটোৱেই ভাল হ'লে নহ'ব, যে আমাৰ শিপিনীৰ ঘৰটোও ভাল হ'ব লাগিব। শিপিনীৰ এতিয়া তেওঁলোকে পৰিভ্ৰমণ কৰিছে, আমাৰ শিপিনীসকলৰ ঘৰলৈ আমি তেওঁলোকক যেতিয়া লৈ গৈছোঁ, তেওঁলোক খুব দুঃখিত অনুভৱ কৰিছে আৰু তেওঁলোকে কৈছে যে মানে এইটো কেনেকৈ মানে সম্ভৱ মানে এনেকৈ মানে জীয়াই থকা, কাৰোবাৰতো মানে কি আৰু মানে গা ধোৱাৰ ব্যৱস্থা ভাল নহয়, শৌচ পেচাব পায়খানা কৰাৰ ব্যৱস্থা ভাল নহয়, চৰকাৰ মানে মানে যিবোৰ চৰকাৰৰ পৰা অনাময়ৰ ব্যৱস্থা কৰিবলৈ যিবোৰ পায়খানা দিলে সেইবোৰৰতো আৰু কথা ক'বই নালাগে, সেইবোৰত মানে মানুহ কেনেকৈ সোমাব, তেনেকুৱা ধৰণৰো কথা কিছুমান আছে। তাৰপিছতে আমি তেওঁলোকক বুজালোঁ যে আমি এতিয়াও মানে এনেকুৱা এটা পৰ্যায় পোৱা নাই যে আমি আপোনালোকক মানে শিপিনীৰ ঘৰত থকাৰ ব্যৱস্থা কৰি দিব পাৰোঁ।